ভঙ্গ হব বিহার সরকার 29 জুন সেই দিনটোতে সিদ্ধান্ত হব নীতিশ কুমারে কি করিব বিহারৰ মুখ্যমন্ত্রী অহা 29 জুনত দিল্লীত দলৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠক অনুষ্ঠিত কৰাৰ যোজনা চলাইছে এই ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকক লৈ চলিছে ব্যাপক জল্পনা কল্পনা কিয়নো নীতিশ কুমাৰ ভাৰতৰ ৰাজনীতিত পলতুৰাম হিচাপে বিখ্যাত আৰু আজিলৈকে তেওঁ যিমানবোৰ বৃহৎ সিদ্ধান্ত লৈছে সেই সকলোবোৰে দিল্লীৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠকত আলোচনা কৰিয়েই লৈ আহিছে দলটোৰ ইয়াৰ আগৰখন কাৰ্যনিৰ্বাহক বিগত 29 ডিচেম্বৰত অনুষ্ঠিত হৈছিল দিল্লীত দিল্লীত ডিচেম্বৰত অনুষ্ঠিত এই বৈঠকত অংশগ্ৰহণ কৰিয়েই নীতিশ কুমাৰে সংগ ত্যাগ কৰিছিল ৰাষ্ট্ৰীয় জনতা দলৰ ৰাষ্ট্ৰীয় জনতা দলৰ সংগ ত্যাগ কৰি এন ডি এ মিত্ৰজোঁটৰ অংশীদাৰ হৈ পুনৰ চৰকাৰ গঠন কৰিছিল নীতিশ কুমাৰে অহা 29 জুনতো সেই একেধৰণেৰে কাৰ্যনিৰ্বাহক অনুষ্ঠিত হ'ব মাহটো বেলেগ যদিও সংখ্যাৰ হিচাপৰ পৰা তাৰিখটো একেই সেয়ে নীতিশ কুমাৰৰ বৈঠকক লৈ শংকিত হৈ আছে বিজেপি কাৰণ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ জনতা দল ইউনাইটেড প্ৰধানমন্ত্ৰী মোদীৰ সহযোগী দল হিচাপে থকাৰ বাবেহে কেন্দ্ৰত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'বলৈ সক্ষম হৈছে নৰেন্দ্ৰ মোদী গতিকে নৰেন্দ্ৰ মোদীকে ধৰি বিজেপিৰ নেতাসকলে নীতিশ কুমাৰৰ প্ৰতিটো পদক্ষেপকেই সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰি আহিছে এই পৰ্যবেক্ষণতেই তেওঁলোক চিন্তিত হৈছে অহা 29 জুনৰ বৈঠকলৈ কিয়নো লোকসভাৰ অধ্যক্ষ পদৰ প্ৰতি কোনো গুৰুত্ব বা আকৰ্ষণ ব্যক্ত কৰা নাই নীতিশ কুমাৰে তদুপৰি প্ৰথম অৱস্থাত ৰেলমন্ত্ৰী বিত্ত দপ্তৰৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰৰ কথা ভবা নীতিশ কুমাৰৰ মাত্ৰ এজন কেবিনেট মন্ত্ৰী পায়েই সন্তুষ্ট হৈ আছে অৱশ্যে নীতিশ কুমাৰৰ দলৰ সাংসদক মাত্ৰ এটা কেবিনেট মন্ত্ৰীপদ দিয়াটোক লৈ অসন্তুষ্টি ব্যক্ত কৰিছিল তেওঁৰ দলৰে নেতা কে চি ত্যাগেও তদুপৰি আগন্তুক দিনত অগ্নিবীৰ আৰু জাতিগত জনগণনা ইছ্যুটোক লৈ বিজেপিৰ পূৰ্বৰ স্থিতিক জনতা দল ইউনাইটেডে সমৰ্থন কৰিব নোৱাৰে বুলি আগতেই উল্লেখ কৰিছে কে চি ত্যাগীয়ে অহা 29 জুনত হ'বলগীয়া বৈঠকত মুখ্যমন্ত্ৰী নীতিশ কুমাৰে দুটা সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে তাৰে প্ৰথম সিদ্ধান্ত অনুসৰি বিহাৰে বিশেষ ৰাজ্যৰ মৰ্যাদা বিচাৰিব পাৰে অথবা আগন্তুক 2 মাহৰ ভিতৰতে বিহাৰ চৰকাৰ ভংগ কৰি মহাৰাষ্ট্ৰ হাৰিয়ানাৰ সমান্তৰালভাৱে নিৰ্বাচন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত ল'ব পাৰে কাৰণ নীতিশ কুমাৰে ভাবিছে যে যিহেতু তেওঁৰ দলে বিগত লোকসভা নিৰ্বাচনত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে গতিকে সময়তকৈ আগতে নিৰ্বাচন অনুষ্ঠিত হ'লে নীতিশ কুমাৰৰ দল লাভান্বিত হ'ব সেয়ে হয়তো কাৰ্যনিৰ্বাহকতেই বিহাৰ বিধানসভা ভংগৰ সিদ্ধান্তও যে নল'ব তাক ন দি ক'ব নোৱাৰি ইফালে নীতিশ কুমাৰৰ ওপৰত চাপ সৃষ্টি কৰিবৰ বাবে মুজাফৰনগৰৰ এটা ধৰ্ষণৰ ঘটনাৰ পুনৰ তদন্ত আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে চি বি আয়ে উল্লেখ্য যে 2018 চনত মুজাফৰনগৰত অৱস্থিত এটা কন্যা শিশু সুৰক্ষিত ৰখা শ্বেল্টাৰ হাউচত কেইবাগৰাকীও কন্যা শিশু নিৰ্যাতনৰ সন্মুখীন হোৱাৰ অভিযোগ উত্থাপন হৈছিল সেই ঘটনাৰ লগত কেইবাজনো ৰাজনৈতিক নেতা জড়িত আছিল বুলিও অভিযোগ উঠিছিল কিন্তু শনিবাৰৰ পৰা সেই গোচৰটোৰ পুনৰ তদন্ত আৰম্ভ কৰিছে চি বি আয়ে নীতিশ কুমাৰৰ দলৰ একাংশৰ মতে এই গোচৰটো কেৱল নীতিশ কুমাৰৰ ওপৰত হেঁচা সৃষ্টিৰ বাবেই পুনৰ মুকলি কৰা হৈছে কাৰণ তৃতীয়বাৰৰ বাবে ক্ষমতাত বহা নৰেন্দ্ৰ মোদীয়ে নিজৰ দলৰ সাংসদক গুৰুত্বপূৰ্ণ পদবী দি সহযোগী দলবোৰক দুৰ্বল কৰিবলৈ চাপ সৃষ্টি কৰি হ'লেও সমৰ্থন আদায় কৰিব বিচাৰিছে অৱশ্যে অহা 29 জুনতহে নৰেন্দ্ৰ মোদীৰ সপোন সফল হয় নে নহয় সেয়া স্পষ্ট হ'ব নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট